এটা জঘন্য ঘটনা কোকরাঝাৰত সংঘটিত হৈছে এই জঘন্য ঘটনা কোকরাঝাৰ জিলাৰ সালাকাটি থানাৰ অন্তৰ্গত নয়াছৰা প্ৰথম খণ্ডৰ এগৰাকী নাবালিকা শাৰীৰিক নিৰ্যাতন চলোৱাৰ চেষ্টা চলাই জয়নল আলী নামৰ এজন পাখণ্ডই আৰু তাকে লৈ অঞ্চলজুৰি সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়াৰ বাৰ বছৰীয়া কিশোৰীগৰাকীয়ে পথাৰৰ পৰা ছাগলী খেদি ঘৰমুখে আহি থকা অৱস্থাত পাখণ্ড জয়নল আলীয়ে পথৰ ওপৰতে কিশোৰীগৰাকীক যৌন নিৰ্যাতন চলোৱাৰ চেষ্টা চলায় পাখণ্ড জয়নলৰ কবলৰ পৰা নিজকে উদ্ধাৰ কৰিবলৈ কিশোৰীগৰাকীয়ে চিঞৰ বাখৰ কৰাত স্থানীয় ৰাইজ উপস্থিত হৈ লম্পটটোৰ কবলৰ পৰা কিশোৰীগৰাকীক উদ্ধাৰ কৰে লম্পট জয়নলৰ এনে কৰ্মত ৰাইজ ক্ষোভিত হৈ তাক উত্তম মাধ্যম সদায় চালাকাটি আৰক্ষী চকীত গতাই দিয়ে উক্ত ঘটনাত কোকৰাঝাৰ জিলা আক্ৰাছৰ সাধাৰণ সম্পাদক মৃদুল ৰায়ে তীব্ৰ ভাষাৰে গৰিহণা দিয়ে আৰু প্ৰশাসনক উচিত তদন্ত কৰি বিহিত ব্যৱস্থা ল'বলৈ অনুৰোধ জনায় যোৱাকালি যি ঘটনা হৈ গ'ল চালাকাটি থানাৰ অন্তৰ্গত নয়াছৰা গাঁৱত খুবেই দুৰ্ভাগ্যজনক আৰু আমি সদৌ কোচৰাজনী ছাত্ৰ সন্থাৰ কোকৰাঝাৰ জিলা সমিতিৰ তৰফৰ পৰা উক্ত ঘটনাক তীব্ৰ ভাষাৰে গৰিহণা দিছোঁ আৰু লগতে যি দোষী জয়নাল আলী তেখেতক যাতে আইনৰ সুৰুঙাৰে কোনো ধৰণৰ সাৰি যাব নোৱাৰে তাক প্ৰশাসনে যাতে কঠোৰৰ পৰা কঠোৰতম শাস্তি প্ৰদান কৰে তাকে আমি দাবী জনাইছোঁ আৰু আমি যোৱা দিনবিলাকত দেখা পাইছোঁ যে অসমকে ধৰি পশ্চিমবংগতো আমাৰ কোচ ৰাজবংশী জনগোষ্ঠীৰ ওপৰত বিভিন্ন ধৰণৰ নিৰ্যাতনৰ বলি হৈছে আমাৰ বোৱাৰী যুৱতী কিশোৰী তো আগন্তুক দিনত চৰকাৰ তথা প্ৰশাসনক সকিয়নি জনাইছোঁ যাতে এনেধৰণৰ ঘটনা প্ৰতিৰোধ কৰাত ব্যৱস্থা গ্ৰহণ কৰে আৰু নহ'লে কোচ ৰাজবংশী ৰাইজ কিন্তু